বহু ব্যৱসায় আমাৰ সন্মুখতে আৰম্ভ হয়, কিন্তু কিছুদিন পিছতেই সেই ব্যৱসায়সমূহ অধিকাংশই বন্ধ হৈ পৰে। ব্যৱসায় এটা বন্ধ হৈ পৰাৰ অৰ্থ হ'ল ব্যৱসায়ত ব্যক্তিজন সফল নোহোৱা। কিছুমানে ব্যৱসায়ত সফলতা অৰ্জন কৰে আৰু আন কিছুমান বিফল হৈ পৰে। ইয়াৰ কাৰণ কি? নমস্কাৰ বন্ধু বান্ধৱীসকল, জীৱিকাৰ সন্ধান ইউটিউব চেনেললৈ সকলোকে আন্তৰিক অভিনন্দন জনালোঁ। যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অনুপ্ৰেৰণা যোগাইছে সেইসকলক শ্ৰদ্ধা জনাইছোঁ, আৰু বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব নকৰা সন্মানীয় লোকসকলক ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটোত টিপি দিবলৈ অনুৰোধ জনালোঁ। আপোনালোকৰ অনুপ্ৰেৰণাই আমাক আগুৱাই যোৱাত সহায় কৰিব। ব্যৱসায় এটা সফল কৰিবলৈ অশেষ কষ্ট স্বীকাৰ কৰিব লাগিব, বহু ধৈৰ্য ধৰিব লাগিব আৰু সীমাহীন ত্যাগ মূৰ পাতি ল'ব লাগিব, তেতিয়াহে সফল হ'ব ব্যৱসায়। এটা সমীক্ষাৰ মতে প্ৰতি 10টা নতুনকৈ স্থাপন হোৱা ব্যৱসায়ৰ 9টাই মৰি যায়। ইয়াৰ পৰা আমি দেখিবলৈ পাওঁ 10% ব্যৱসায় তথা উদ্যোগহে জীয়াই থাকে। ইমান এক বৃহৎ সংখ্যক বিফলতাৰ কাৰণ কি হ'ব পাৰে বাৰু? ব্যৱসায়ত এই বিফলতাৰ মূল কাৰণ হিচাপে আমি দেখিবলৈ পাওঁ বহুতৰ ব্যৱসায়ৰ প্ৰতি আগ্ৰহ একেবাৰে কম। ব্যৱসায় এটা সফল কৰিবলৈ হ'লে ব্যৱসায়টোৰ প্ৰতি আগ্ৰহ থাকিব লাগিব। ব্যৱসায়টো আগুৱাই নিবলৈ কষ্ট, ধৈৰ্য আৰু ত্যাগ স্বীকাৰ কৰিব লাগিব। মাথো দেখাক দেখি ব্যৱসায় কৰিলে বা চাকৰি এটাৰ ব্যৱস্থা কৰিব নোৱাৰাৰ অন্তত উপায়হীন হৈ ব্যৱসায় এটাত হাত দিলে এই ব্যৱসায় সফল কৰি তুলিব পৰাটো অসম্ভৱ। যিসকলে ব্যৱসায় কৰিবলৈ আগবাঢ়ে তেওঁলোক ব্যৱসায়িক মন এটা লৈ নিজ নিজ পচন্দৰ মতে ব্যৱসায়ত আগবাঢ়ক। দেখিব ব্যৱসায়ত এদিন উন্নতিৰ শিখৰত উঠিব পাৰিব। ধৰক আপুনি ব্যৱসায় কৰিব বিচাৰে ইলেক্ট্ৰনিক্স গুডছৰ, কিন্তু ঘৰৰ মানুহে জোৰ কৰি খুলি দিলে গেলামালৰ দোকান, তেতিয়া সেই ব্যৱসায় সফল কৰিব পাৰিবনে? নোৱাৰে, কাৰণ আপোনাৰ গেলামালৰ দোকানৰ প্ৰতি কোনো আগ্ৰহ নাই। আন একাংশই আকৌ চাকৰি এটা যোগাৰ কৰিব নোৱাৰাৰ অন্তত উপায়হীন হৈ কিবা এটা ব্যৱসায় কৰে, যাৰ ব্যৱসায়ৰ প্ৰতি কোনো ধাৰণাই নাই। তেনে ব্যৱসায় সফল হোৱা কমহে দেখা পোৱা যায়। এনেকুৱা কিছু ব্যৱসায় কৰা ব্যক্তিক লগ পাওঁ যিসকলে ব্যৱসায় এটা কৰাৰ আগত তেওঁ ব্যৱসায় কৰিব বিচৰা সামগ্ৰীসমূহ সেই অঞ্চলটোত বিক্ৰী হ'বনে নাই ভালদৰে চাই নলয়, যাৰ পৰিণতিত ব্যৱসায়টো সফল হৈ নুঠে। ব্যৱসায় এটা কৰাৰ আগত প্ৰথমে মাৰ্কেট ছাৰ্ভে কৰক। কৰিব বিচৰা ব্যৱসায়টোৰ সামগ্ৰীসমূহৰ ক্ৰেতা কিমান? আপুনি যিহেতু বিক্ৰেতা, গতিকে ক্ৰেতাৰ সন্ধান কৰা দায়িত্ব আপোনাৰ। কিনোতাৰ সংখ্যা যদি অধিক তেন্তে ব্যৱসায় আৰম্ভ কৰক, কাৰণ যিমানেই আপোনাৰ পৰা সামগ্ৰী ক্ৰয় কৰিব সিমানেই আপোনাৰ লাভ। লাভ যিমানেই বেছি হ'ব সিমানেই ব্যৱসায় বাঢ়ি যাব, তেতিয়া আপুনি হ'ব ব্যৱসায়ত সফল ব্যক্তি।